হ্যালো এন স্বাগতম দোস্ত, ময়ো মি কলিতা আইগুলো আপোনাৰ কৰমে চলে এটা নতুন ভিডিঅ' লৈ কৰে। নিশ্চয় ভাল আপোনাৰ বন্ধুসকল, আপোনালোকে নিশ্চয় ৰেষ্টুৰেণ্টত গৈ পাইছে আৰু সকলোৱে হয়তো নিশ্চয় কপল হৈ হিচাপে হওক বা ফেমিলি হিচাপে বা ফ্ৰেণ্ডৰ লগতে হওক ৰেষ্টুৰেণ্টলৈ গৈ পাইছে। কিন্তু মই আজি এখন এনেকুৱা ৰেষ্টুৰেণ্টৰ কথা ক'বলৈ গৈ আছোঁ যিখন ৰেষ্টুৰেণ্টৰ কথা শুনিলে আপুনি নিশ্চয় আচৰিত হ'ব। কি অদ্ভুত ৰেষ্টুৰেণ্ট এখন আমাৰ পৃথিৱীত আছে এনেকুৱা, আৰু এনেকুৱা ধৰণৰ বহুত ৰেষ্টুৰেণ্ট আছে যিবিলাক ৰেষ্টুৰেণ্টৰ কথা হয়তো আপোনালোকে নিশ্চয় শুনা নাই। আজিৰ ভিডিঅ'টো অকণমান আউট অফ কেটেগৰি হয় আৰু বেচিকেলি চায়েন্স আৰু টেকন'লজিৰ ওপৰতে ভিডিঅ' বনোৱা যায়, আৰু এইটো ভিডিঅ' অকণমান বেলেগ ধৰণৰ ভিডিঅ', তো এনেকুৱা ধৰণৰ ভিডিঅ' মাজে মাজে পাই থাকিম। আপুনি নিশ্চয় ৰেষ্টুৰেণ্টলৈ গৈ পাইছে আৰু ৰেষ্টুৰেণ্টত যাওঁতে ঘৰৰ পৰা সাজি কাচি ধুনীয়াকৈ সাজি কাচি গৈ ফেমিলিৰ লগত কিবা অকণমান খাদ্য উপভোগ কৰি গুচি আহে। কিন্তু মই আজি যিখন ৰেষ্টুৰেণ্টৰ কথা ক'ম, ঘৰৰ পৰা আহিব নিশ্চয় সাজি কাচি, কিন্তু তাত গৈ উলংগভাৱে থাকিব লাগিব। মানে সেইখন ৰেষ্টুৰেণ্ট হৈছে উলংগ ৰেষ্টুৰেণ্ট, অ' নেচাৰেল নামৰ এখন ৰেষ্টুৰেণ্ট। হয় নিশ্চয়, ফ্ৰান্সৰ পেৰিছ চহৰত এখন ৰেষ্টুৰেণ্ট আছিলে। 2017 চনৰ নৱেম্বৰ মাহত ৰেষ্টুৰেণ্টখন সজা হৈছিলে আৰু সেইখন ৰেষ্টুৰেণ্ট অনলি কপুলৰ বাবে সজা হৈছিলে। মানে নিশ্চয় গম পাইছে, কপুলৰ বাবে সজা হৈছিলে আৰু সেইখন ৰেষ্টুৰেণ্ট আছিল নিউড ৰেষ্টুৰেণ্ট। মানে উলংগভাৱে থাকিব লাগিব সেইখন ৰেষ্টুৰেণ্ট, উলংগভাৱে থাকি খাদ্য উপভোগ কৰিব পাৰিব। মাইক আৰু ষ্টিফেন নামৰ দুজন ভাই ককায়ে, জোৰোৱা ভাই ককায়ে সাজিছিল এইখন ৰেষ্টুৰেণ্ট, আৰু এইখন ৰেষ্টুৰেণ্ট ফ্ৰান্স চহৰত বহুতেই পপুলাৰিটি হৈছিল এটা সময়ত। যেতিয়া বনোৱা হৈছিল তাৰে কেইমাহমানৰ পিছতেই ৰেষ্টুৰেণ্টখনৰ বহুত ফেমাছ হৈ পৰিছিল, মানে সকলোৰে পৰিচিত হৈ পৰিছিল। কিন্তু ৰেষ্টুৰেণ্টখন বৰ্তমান সময়ত বন্ধ কৰাৰ বাবে মানে সিদ্ধান্ত লৈছে সিহঁতে। মানে 2019 চনৰ 16 ফেব্ৰুৱাৰী তাৰিখে বন্ধ হ'ব বুলি ঘোষণা কৰিছিল। এতিয়া বৰ্তমান কি কৰি আছে বন্ধৰ হয়তো আয়োজন কৰা হৈছে। কিন্তু ৰেষ্টুৰেণ্টখনৰ ভিতৰত কেনেকুৱা ধৰণৰ কি আছে মই ক'বলৈ চেষ্টা কৰিম। ৰেষ্টুৰেণ্টখনত গৈ তাত ৰুম আছে এনেকুৱা ধৰণৰ, আৰু লকাৰ আছে, নিজা নিজি ৰুম, নিজা নিজি লকাৰ আছে, আৰু লকাৰত আপুনি মোবাইল, সকলো বস্তু, কেমেৰা আদি সকলো বস্তু তাত থ'ব লাগিব, কাৰণ তাত কোনো কেমেৰা নিব নোৱাৰিব। কেমেৰা ষ্ট্ৰিক্টলি বেণ্ড আছে আৰু বিশেষকৈ বহুত তাত নিয়ম নীতি ৰাখি থোৱা হৈছে। সেই নিয়ম নীতি চাইহে আপুনি ৰেষ্টুৰেণ্টখনৰ ভিতৰত যাব পাৰিব। আপুনি নিশ্চয় ফটোত নিশ্চয় দেখা পাইছে এনেকুৱা ধৰণৰ ৰেষ্টুৰেণ্টখনৰ মানুহবিলাক এনেকৈ যাব লাগিব আৰু গৈ তাত এনেকুৱা ধৰণে উলংগভাৱে থাকিয়ে খাদ্য উপভোগ কৰিব পাৰিব। মৰম চেনেহৰ বাবে আচলতে ৰেষ্টুৰেণ্টখন বনোৱাইছিল। মালিক দুজনে কৈছে যে মানে নিজৰ প্ৰিয়জনৰ লগত অকণমান সুখৰ সময় অতিবাহিত কৰিবৰ কাৰণে সেইখন ৰেষ্টুৰেণ্ট বনোৱা হৈছিল, আৰু কোনো পুলিচৰ মানে প্ৰব্লেম নাছিল, কোনো একো মানে প্ৰব্লেম নাছিল, এনেকুৱা ধৰণৰ মানে পাৰ্মিশ্যন দিয়া হৈছিল। যিমান ব্যক্তি যায় সকলো ব্যক্তিয়ে উলংগভাৱে থাকিব লাগিব, আৰু তাক বাহিৰে অনলি ৱেটাৰ যিবিলাক খাদ্য ছাৰ্ভ কৰে সিহঁতে অনলি কাপোৰ পিন্ধি থাকিব, বাকীসকলে কাপোৰ পিন্ধি থাকিব নোৱাৰে। এনেকুৱা ধৰণৰ ৰেষ্টুৰেণ্টৰ কথা হয়তো আপুনি ক'তো শুনে নাছিলে, আজি নিশ্চয় শুনিলে। এনেকুৱা ধৰণৰ ৰেষ্টুৰেণ্ট যে এই পৃথিৱীত আছিল আৰু বৰ্তমান হয়তো বন্ধ হোৱাৰ ঘোষণা কৰিছে, যিহেতু বন্ধ হ'ব। আৰু এইখন ৰেষ্টুৰেণ্টৰ কিছুমান নিয়ম নীতিবিলাক মই অকণমান কৈ দিছোঁ। এই নিয়ম নীতিবিলাক হৈছে মানে কেমেৰা ষ্ট্ৰিক্টলি বেণ্ড, তাৰপিছত কিছুমান নীতি নিয়ম ৰাখি ধৰি দিয়া হৈছে। সেই নীতি নিয়ম অনুসৰি তাত থাকিব লাগিব, মানে তাত কিছুমান ভাইলেঞ্চ মানে যিকোনো বেয়া একো হেৰি কৰিব নোৱাৰিব, বেয়া কৰ্ম একো কৰিব নোৱাৰিব, বা বেয়া একো কাজিয়া পেচাল এনেকুৱা ধৰণৰ কোনো কৰিব নোৱাৰিব। আগতে তাত পাৰ্মিশ্যন লিখি থৈ দিয়া হৈছে নিয়ম নীতিবোৰ। এনেকুৱা কিছুমান নিয়ম নীতিবোৰ চাইহে ভিতৰত সোমাব পাৰিব, আৰু বহুতো নিয়ম নীতি দিয়া হৈছে। আৰু তাৰ খিৰিকী দৰ্জা এইবিলাকতো বহুত ডাঙৰ ডাঙৰ কাপোৰ, মানে যাতে বাহিৰৰ পৰা একো দেখা নোপোৱা এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ কাপোৰ আঁৰি দিয়া হৈছিল, আঁৰ কাপোৰ দিয়া হৈছিল। আৰু এনেকুৱা ধৰণৰ নিশ্চয় ফটোখনত দেখা পাইছে আপুনি, তাৰ যিখন টেবুল ক্লথখনো এনেকুৱা ধৰণে সজাইছে, যেনেকৈ আধা আমাৰ শৰীৰ মানুহৰ শৰীৰত থাকিব আৰু আধা টেবুলখনত থাকিব, এনেকুৱা ধৰণে সজাইছে ৰেষ্টুৰেণ্টখনৰ ভিতৰৰ ডেকৰেশ্যনখিনি। আৰু ডেকৰেশ্যনবিলাকো বহুত সুন্দৰভাৱে সজাইছে, যাতে কপুলবিলাকে সকলোৱে যাতে এটা সুন্দৰ ৰেষ্টুৰেণ্টত খাদ্য খোৱাৰ উপভোগ কৰিব পাৰে। আৰু বিভিন্ন ধৰণৰ ফ্ৰেঞ্চৰ খাদ্য তাত পোৱা যায় 4000 টকাৰ ভিতৰত। ৰেষ্টুৰেণ্টখন বনোৱাৰ উদ্দেশ্য আছিল যাতে প্ৰত্যেকজন কপলে যাতে ভাল এটা সময় অতিবাহিত কৰিব পাৰে নিজৰ প্ৰিয়জনৰ লগত, আৰু সিহঁতেও যাতে ভাল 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 কাষ্টমাৰৰ লগত যাতে ভাল এটা সময় অতিবাহিত কৰিব পাৰে, তাৰ বাবে ৰেষ্টুৰেণ্টখন বনোৱা হৈছিলে।
তো নিশ্চয় শুনিলে বা জানিলে বা দেখিলে নিশ্চয় গম পালে যে এনেকুৱা ধৰণৰ ৰেষ্টুৰেণ্ট আছে আমাৰ পৃথিৱীত, আৰু বহুত ধৰণৰ বহুত তাত নিয়ম নীতি ৰাখি থোৱা হৈছে, আৰু বহুত নিয়ম নীতিৰ থকাৰ পিছতে, নিয়ম নীতি মানাৰ পিছতে আপুনি সেইখন ৰেষ্টুৰেণ্টত যাব পাৰিব। তো এনেকৈ দিয়া হৈছে সেইখন ৰেষ্টুৰেণ্ট, আৰু বৰ্তমান হয়তো ৰেষ্টুৰেণ্টখন বন্ধ কৰা হ'ব। আৰু এনেকুৱা ধৰণৰ বহুত ৰেষ্টুৰেণ্ট আছে, হয়তো আপোনালোকে নিশ্চয় শুনা নাই আৰু হয়তো ভৱিষ্যতে শুনিব পাৰে। মই বনাই থাকিম এনেকুৱা ধৰণৰ কিছুমান অদ্ভুত ধৰণৰ ভিডিঅ' বা অদ্ভুত ধৰণৰ কিছুমান বস্তু আছে আমাৰ পৃথিৱীত ক্ষতি থকা কথা আছে, আৰু সেইবিলাক মই বনাই দিবলৈ চেষ্টা কৰিম। আজিলৈ এইখিনি বেছি কোৱা নাই, অকণমান কথা কৈ দিছোঁ, অকণমান জাষ্ট ইনফৰ্মেশ্যন এটা দিয়াৰ দৰে ইনফৰ্মেশ্যন এটা দি দিছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে এটা লাইক কৰি দিব আৰু নিশ্চয় কমেণ্ট কৰিব যদি আপোনাৰ কিবা আপত্তি আছে এনেকুৱা ধৰণৰ ভিডিঅ' বনোৱাত, যদি কিবা আপত্তি আছে ক'ব, আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো যে এনেকুৱা ধৰণৰ বস্তু আছে, ৰেষ্টুৰেণ্টো আছে পৃথিৱীত, হয়তো নাজানিলে জানিব পাৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন আলহী আহিছে যদি, আৰু লগতে থকা টিলিঙাটো বজাই দিব যাতে নতুন নতুন নটিফিকেশ্যনবিলাক আপোনাৰ তাত গৈ থাকে। থেংক ইউ ছ' মাছ, থেংকছ ফৰ ৱাচিং, বাই বাই।